মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজিৰ পাঠ আকৃতি আৰু নক্সা। আহাচোন আমি আজি পাঠটি আৰম্ভ কৰোঁ। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে আমাৰ চাৰিওফালে কিছুমান বস্তু যেনে লুডু গুটি, বেডমিণ্টনৰ চাটল, বল, ইটা, পাইপ, কিতাপ, কেৰম বৰ্ড, DSLR বাকচ ইত্যাদি বস্তুবোৰ দেখিছা নিশ্চয়। এই বস্তুবোৰৰ কিছুমান নিৰ্দিষ্ট জ্যামিতিক আকৃতি আছে। আহাচোন কোনটো বস্তুৰ কি কি আকৃতি আছে জানো। ইয়াত প্ৰথমে আমি লুডু গুটিটো ধৰোঁ। লুডু গুটিটোৰ জ্যামিতিক আকৃতি হ'ল ঘনক, বেডমিণ্টনৰ চাটুলটো হ'ল শংকু, বলটোৰ জ্যামিতিক আকৃতি হ'ল গোলাকৃতি, ইটা চপৰাৰ জ্যামিতিক আকৃতি হ'ল আয়তীয় ঘনক, পাইপডালৰ জ্যামিতিক আকৃতি হ'ল চুঙা, কিতাপখনৰ জ্যামিতিক আকৃতি হ'ল আয়ত আৰু কেৰম বৰ্ডখনৰ জ্যামিতিক আকৃতি হ'ল বৰ্গ। এই নিৰ্দিষ্ট আকৃতিবোৰৰ আকৌ কাষ, চুক আৰু তল আছে। চিত্ৰত তোমালোকক এটা ঘনক আৰু আয়তীয় ঘনকৰ কাষ, তল আৰু চুক, গোলাকৃতিৰ বস্তু এটাৰ কাষ, তল, চুক, এমূৰ বন্ধ চুঙা আৰু দুইমূৰ খোলা চুঙাৰ কাষ, তল আৰু চুক, শংকু এটাৰ কাষ, তল, চুক ইত্যাদি তোমালোকক দেখুওৱা হৈছে। মন কৰাচোন। এতিয়া আমি ঘনক, আয়তীয় ঘনক, গোলক, বৃত্ত, চুঙা, শংকু আদি এই জ্যামিতিক আকৃতিসমূহৰ কিছুমান উদাহৰণলৈ মন কৰিম। তোমালোকে মন কৰিবাচোন। ঘনকৰ আটাইতকৈ চিনাকি উদাহৰণ হৈছে লুডুৰ গুটিটো। আয়তীয় ঘনকৰ তেনেদৰে উদাহৰণ হ'ল DSLR বাকচ, মিঠাইৰ বাকচ, অন্যান্য জ্যামিতিক বাকচ ইত্যাদি। আকৌ গোলাকৃতিৰ বস্তু হ'ল বল, মাৰ্বল, তৰমুজ, গ্লোব, ৰবাব টেঙা ইত্যাদি। চুঙাৰ উদাহৰণ হ'ল গিলাচ, বাঁহী, গেছ চিলিণ্ডাৰ ইত্যাদি ইত্যাদি। শংকুৰ উদাহৰণ হ'ল লাটুম, আইচক্ৰীম, খ্ৰীষ্টমাছ ট্ৰি আদি হ'ল এই জ্যামিতিক আকৃতিবিলাকৰ উদাহৰণ। এতিয়া তোমালোকে তলত দিয়া তালিকাখন সম্পূৰ্ণ কৰা। ইয়াত আকৃতিৰ নাম, কাষৰ সংখ্যা, চুকৰ সংখ্যা আৰু তলৰ সংখ্যাবিলাক লিখি উলিওৱা। ইয়াৰ প্ৰথম আকৃতিটো, এই আকৃতিটো এটা ঘনক। ইয়াৰ কাষ 12খন, চুক 8টা, তল 6খন। দ্বিতীয় আকৃতিটো এটা আয়তীয় ঘনক। ইয়াৰো কাষ 12খন, চুক 8টা, তল 6খন। ইয়াৰ পিছৰ আকৃতিটো, ইয়াক গোলক কয়। ইয়াৰ কাষ নাই, চুক নাই আৰু তল এখন, যিখন তল বক্ৰতল। তাৰপিছত এই আকৃতিটো, ইয়াক কয় শংকু। ইয়াৰ কাষ এখন, চুক এটা আৰু তল 2খন। ইয়াৰ পিছৰ আকৃতিটো হ'ল চুঙা। ইয়াৰ কাষ 2খন, চুক নাই আৰু তল হ'ল 2খন। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আমি ইতিমধ্যে আলোচনা কৰি অহা জ্যামিতিক আকৃতিসমূহৰ উপৰিও আৰু অন্যান্য কিছুমান জ্যামিতিক আকৃতি আছে। আৰু এই জ্যামিতিক আকৃতিসমূহ যদি আমি নিৰ্দিষ্ট ক্ৰমত সজাই দিওঁ, তেতিয়াহ'লে কিছুমান নক্সা আমি দেখিবলৈ পাম। তোমালোকক তাৰে কিছুমান নক্সা দেখুওৱা হৈছে আৰু সেই নক্সাবিলাকত ব্যৱহাৰ হোৱা জ্যামিতিক আকৃতিবিলাক তলৰ বাকচত আঁকি দেখুওৱা। কিছুমান বস্তু বেলেগ বেলেগ দিশৰ পৰা চালে তাৰ আকৃতি, তাৰ নক্সা বেলেগ বেলেগ দেখা যায়। ইয়াত তোমালোকে দুটা উদাহৰণ দিয়া আছে। এখন গাড়ী আৰু এটা ৰেল ইঞ্জিনৰ। সন্মুখৰ পৰা চালে কেনে দেখিব, কাষৰ পৰা চালে কেনে দেখিব আৰু ওপৰৰ পৰা চালে কেনে দেখিব, তাৰ উদাহৰণ দিয়া আছে। তোমালোকে ছবিটোলৈ মন কৰা। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তলত কিছুমান ছবি দিয়া আছে আৰু সেই ছবিবিলাকৰ কোনফালৰ পৰা চালে তেনেকুৱা দেখা পাব তলৰ খালী বাকচত, খালী ঠাইত লিখা। ইয়াৰ প্ৰথম ছবিটোত এযোৰ কাপ দিয়া আছে। ইয়াৰ প্ৰথম কাপটো ওপৰৰ পৰা চালে এনেকুৱা ধৰণৰ দেখা পোৱা যাব আৰু দ্বিতীয় কাপটো কাষৰ পৰা চালে এনেকুৱা দেখা যাব। তাৰপিছতে ঘৰৰ চিৰিৰ ছবি দিয়া আছে।
প্ৰথম চিৰিটো কাষৰ পৰা চালে তেনেকুৱা দেখা যাব আৰু দ্বিতীয় চিৰিটো সন্মুখৰ পৰা চালে তেনেকুৱা ধৰণৰ দেখা যাব। ইয়াত প্ৰথম ছবিটোত দুটা হাতী দেখুওৱা আছে। প্ৰথম হাতীটো সন্মুখৰ পৰা চালে তেনেকুৱা দেখা যাব আৰু দ্বিতীয় হাতীটো কাষৰ পৰা চালে তেনেকুৱা দেখা যাব। তাৰপিছতে দিয়া আছে দুখন টেবুলৰ ছবি। প্ৰথম টেবুলখন যদি আমি ওপৰৰ পৰা চাওঁ তেনেকুৱা ধৰণৰ দেখা যাব আৰু দ্বিতীয় টেবুলখন কাষৰ পৰা চালে তেনেকুৱা ধৰণৰ দেখা পোৱা যাব। কিছুমান ছবিক যদি আমি সমানে দুটা ভাগত ভাগ কৰোঁ আৰু ইয়াৰ এটা ভাগ আনটো ভাগৰ লগত সম্পূৰ্ণৰূপে মিল হয়, তেতিয়াহ'লে এটা ভাগক আনটোৰ সদৃশ ভাগ বুলি কোৱা হয়। ইয়াত তালিকাখনত কেইটামান ছবি দিয়া আছে। প্ৰথম ছবিখনত ফুটৰেখাৰে বস্তুবিলাক সমান দুটা ভাগত ভাগ কৰা হৈছে আৰু ইয়াৰ এটা ভাগ আনটোৰ সদৃশ ভাগ। পিছৰ ছবিখনত NCF এই ছবি তিনিটাত ফুটৰেখাৰে সমান দুটা ভাগ কৰা হৈছে যদিও এটা ভাগ আনটোৰ সদৃশ কিন্তু নহয়। তলৰ ছবিবিলাকলৈ লক্ষ্য কৰা। এই ছবিবিলাকৰ ফুটৰেখা আঁকা আৰু কোনটো ছবিক ফুটৰেখাডালে দুটা সদৃশ ভাগত ভাগ কৰিছে তাত শুদ্ধ চিন দিয়া। এই চিত্ৰটো দুটা স্থানত ফুটৰেখাৰে দুটা সদৃশ ভাগত ভাগ কৰিব পাৰি, গতিকে ইয়াক সদৃশ ভাগত ভাগ কৰিব পাৰি। এই চিত্ৰটো এইখিনি ঠাইত ফুটৰেখাৰে দুটা সদৃশ ভাগত ভাগ কৰিব পাৰি। একেদৰে সদৃশ ভাগত ভাগ কৰিব পৰা চিত্ৰবিলাক ফুটৰেখা আঁকি তলত দেখুওৱা হ'ল, তোমালোকে মন কৰিবা। ইয়াত S আৰু J এই ছবি দুটা সদৃশ ভাগত ভাগ কৰিব নোৱাৰি। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজিৰ পাঠৰ আলোচনা আমি ইমানতে সামৰণি মাৰিছোঁ। তোমালোকলৈ এতিয়া আগবঢ়াইছোঁ এই পাঠটোৰ পৰা মূল্যায়নত দিব পৰা প্ৰশ্ন উত্তৰৰ এটি শিতান। তোমালোকে প্ৰশ্নসমূহ আৰু তাৰ উত্তৰসমূহ ভালদৰে লক্ষ্য কৰিবা। প্ৰথম প্ৰশ্ন, ঘনক আকৃতিৰ দুটা বস্তুৰ উদাহৰণ দিয়া। উত্তৰ, লুডুৰ গুটি আৰু ৰুবিক কিউব। দ্বিতীয় প্ৰশ্ন, এটা ঘনকৰ কাষ, তল আৰু চুক কেইটা লিখা। উত্তৰ, এটা ঘনকৰ কাষ 12খন, তল 6খন আৰু চুক 8টা। ত্ৰিভুজ, বৰ্গ আৰু হেক্সাগন ব্যৱহাৰ কৰি এটা নক্সা প্ৰস্তুত কৰা। এই ছবিটোক ফুটৰেখা ব্যৱহাৰ কৰি দুটা সদৃশ ভাগত ভাগ কৰা। উত্তৰটো চাই লোৱা। ক অংশৰ লগত স অংশ 8 টানি মিলোৱা। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজিৰ পাঠ ইমানতে সামৰিছোঁ। ভিডিঅ'টো চাই ভাল পালে লাইক, শ্বেয়াৰ, কমেণ্ট কৰিবলৈ নাপাহৰিবা আৰু যদি কিবা আশংকা থাকি যায় মোক তোমালোকে কমেণ্ট কৰি জনাবা। মোৰ হোৱাটছআপ নম্বৰ 7635862065। তেতিয়াহ'লে আজিলৈ সামৰোঁ। ধন্যবাদ।